হিয়া উজুৰি কান্দিছে এজন খেতিয়কে। কান্দি কান্দি চৰকাৰক কাটৰ অনুৰোধ খেতিয়ক দীপক কলিতাৰ। ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰা এটা ভিডিঅ' চাওক, কিদৰে কান্দি কান্দি চৰকাৰক কাটৰ অনুৰোধ জনাইছে এজন খেতিয়কে। দেশত কৰোণাৰ আতংকৰ বাবে এতিয়াও লকডাউন অব্যাহত আছে। অতি দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড-19 আক্ৰান্ত ৰোগীৰ সংখ্যা, কিন্তু তাৰ মাজতে বিস্তৰ ক্ষতি কৰিছে প্ৰলয়ংকাৰী বানে। পুথিমাৰী নদীৰ মাথাউৰি ছিগি বাক্সা জিলাৰ গুৰেশ্বৰৰ গান্ধীবাৰীৰ দীপক কলিতা নামৰ খেতিয়কজনৰ পাচলি খেতি বাঢ়নি পানীয়ে নষ্ট কৰে। কোনোমতে খেতিৰ ওপৰত নিৰ্ভৰ কৰি নিজৰ পৰিয়াল পোহপাল দি আছিল খেতিয়কগৰাকীয়ে। কেৰেলা খেতিকে ধৰি অন্যান্য বিভিন্ন ধৰণৰ খেতিৰে স্বাৱলম্বিতাৰ নিদৰ্শন হৈছিল দীপক কলিতা। কিন্তু শেহতীয়াভাৱে অহা বাৰিষাৰ বানৰ কবলত পৰি সৰ্বোচ্চ হেৰুৱাইছে দুৰ্ভগীয়া খেতিয়কগৰাকীয়ে। উপায়বিহীন হৈ হিয়া উজুৰি কান্দি কান্দি চৰকাৰক সহায় বিচাৰি কাটৰ অনুৰোধ জনাইছে দীপক কলিতাই। কিছু সহায় কৰি নিজৰ পৰিয়ালটোক উদ্ধাৰৰ বাবে অনুৰোধ কৰিছে খেতিয়কগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট ভইচ, অসম। মন্ডপ শ্রী দীপক কলিতা।